Beharbari Outpost. Kaha chip kori se? Ye yellow diamond rings ke saath chip ko toys free. Taste bhi, badiya chip ko toys bhi. Paave pori hori Karuhu katori Eha ko ki gale tha? Kun khar? Eha se gaya se? Murkha, ya borgit gaisu? Moi buddha ta kon dikda hui se ho tha? Tan, tan ebur. Ebur khodai hridangam kora bostu. Paave pori hori sa. Paa bohut dunia lagi se ho, otharo buddha diuk se ho. Pao mane hui se bhori. E dukhon. Jano. হয়নে নহয় তোৰ দুখন আমাৰ আকৌ এই দুখন মই এই দুখনে চা অ তেতিয়াহ'লে আকৌ কি সুধো এটা পিছলে আগবাঢ়ক কি পিছলে আগবাঢ়ক মানে পিছৰখিনি কওক অ পাৱে পৰি হৰি হৰি মানে হৈছে কৃষ্ণ কৃষ্ণ বুজি পালো চা কৃষ্ণ মানে পৰি পেলাই ভৰি দুখনে দুখ পালে চা হৃদয়ংগম হৈ গ'ল যা বাট ল ভালকৈ বুজাই দিয়ক হ'ব বুজিল চা তোৰ নাইকলটো লৰিছেনে চাওঁ Yeah. With that, yeah. So? Murkha, kya bujhis? What? Hey, so yat ki goriya sawa? Dekha na hai bohiya su. To belek room bisari na paliya ru. Ja, tar boi khelja suna. Ja, ja yar paja. Kya? Arey question no korbi. Ja na, bhale bhale kuchu. Ja na. কমলেশ্বর সারা লগত মু এটা ইম্পর্টেন্ট কথা আছে তাকে আলোচনা কইবলে আইছো মু মুটু খাপ কইনি দিবি যা ইম্পর্টেন্ট কথা আছে উলে আছো রটো কৃষ্ণক চিন্তি আন হে মুধাই জিনখন পাম এনে কোয়াত থপৰি আম 12 বাজিব র সারা এবে দিওক তোক দি আছো মশলা সা গুড মর্নিং গুড মর্নিং সা হুনকছন সো সরি স্যার সা কথাটা আছিল কি কথা স্যার হর আপনার রুমত বহি আছে তাতে কি হল নহয় মানে স্যার ফিল্টারত পানি ভরালা ইতিয়া ভরাম স্যার কামর কতো নাই কোনে কি করি আছে কোন কোট বহি আছে সেইবিলাকত মাথা মারি থাকা সে তরিকা কথা তো কইও মরিলু নকও আজি পড়া স্যার গুড মর্নিং মর্নিং বহক কি কৰি আছ তই স্যার হেৰি মানে কথা এটা আলোচনা কৰিব লাগিছিল অলপ ইম্পৰ্টেন্ট ক কি চাইছ আমাৰ একেত সকলক এ বাহিৰৰ পৰা কথা কৈ থকা অভ্যাসটো বেছি যে সেইকাৰণে চাই লৈছো কোনো নাই কথাটো কি সেইটো ক কথাটো মানে স্যার মই কম কিন্তু ক্ৰেডিটটো মোৰ হ'ব লাগিব কিয়ৰ ক্ৰেডিট মানে মই যিটো কথা কম আপোনাক তাৰ ক্ৰেডিটটো কিন্তু মোৰ হ'ব লাগিব আগতে কথাটো ক ওকে ওই মোহন বহাচোন বহা বহা এই গ্ৰীণ যে দেখা নাই ক'ৰবাত গৈছিলা আজিয়ে নাছে চমাৰা আজিয়ে নাছে একে চুকৈ ঘূৰি ফুৰি চুকৈ ঘূৰি ফুৰিছা ক'ত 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 বুলি কথা নাছে বহুত ডিষ্ট্ৰিক্ট অ' ডিষ্ট্ৰিক্ট বহুত জেগা আও অ' ডিষ্ট্ৰিক্ট এইটো তুমি বৰ বেয়া কাম কৈছা দে বেয়া কাম কৈছো অ' অ' এই খা কোৱা বুলি কি কথা কৈছো সঁচা কথাই কৈছো মই এতিয়াই কেকে চাক লগাই আছো ৰবা কেকে চাক লগাই কি লাভ আছে কেকে চাই মইতো একেলগে চুকৈ ঘূৰি ফুৰিছো কেকে চা আৰু তুমি দুইজনে চুৰ কৰিবলৈ গৈছা মানুহে কি হাত চাপৰি মাৰিছে হাত চাপৰি মাৰিছে পোৱা মাৰিছে বা মোহ তোমালোক পাগল হলা নে সেই মানুহবিলাক পাগল হ'ল আপুনি পাগল হৈছেও মানুহে চুকৈলে হাত চাপৰি নামাই পিটিব লাগিছে কথা ক'বলৈ আহিছে আৰে চুৰ কৰিছে মানুহে পিটিব লাগে আকৌ হাত চাপৰি মাৰিছে এইষাৰ আকৌ কি কথা ক'লে হে ঐ ভাজেই দি থাকিবিনে কথাটো কবি নাই চা কম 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 হেৰি ক চা কালি যে মানুহগৰাকী আহি আপোনাক যিখিনি কথা ক'লে আপুনি কি ভাবিলে তেওঁ মোলৈ ফোন কৰি কৈছে ছোৱালীজনী ফ্ৰেণ্ড এজনীৰ লগত ওলাই গৈছে তেওঁ এনেই কিডনেপ কৰিছে বুলি ভয় খালে কিন্তু মোৰ সন্দেহ থাকি গ'ল তেওঁ কোৱা সেই ল'ৰাটোৰ ওপৰত মই সেইটো কথা কোৱা নাই মই কৈছোঁ যে তেখেতৰ হাজবেণ্ড যে এনকাউণ্টাৰত ঢুকাল আৰু সৌ সিদিনাখনেই এছাইজন যে এনকাউণ্টাৰত ঢুকালে মই কৈছোঁ এই বিষয়ত আপুনি কি ভাবিলে মই আকৌ কি ভাবিম পিছৰজনী মই আকৌ ভাবিছোঁ তাৰমানে কে কে চাৰৰ লগত ৰাতি ৰাতি ফাংচন কৰি ফুৰিছা পোৱা মাৰিছ টোপনি
গাড়ি ললে গাড়ি লম বলে ভাবিহে আছে পয়সা গোটা আছে তোর কথা কোৱা নাই হে লৰাটোৰ কথা কৈছো তই চিনি পাও দুদিনমান আগতে পাউরুটি বেছি ঘূৰিছিল দোকানে দোকানে পাউরুটি পাউরুটি বেচিলে বহুত পয়সা সেইকাৰণে তো গাড়ি লৈ ললে চাও ক'ত ইচ্ছা পালে দুদিনমানৰ পিছত গাড়ী ভিতৰতে লগ পাবি গাড়ী ভিতৰত দে লগ পাম তই কিনাক গেলি গাড়ী কোম্পানীয়ে বন্ধ হৈ যাব যা পাংনা মাষ্টৰটো মানে ছাৰ মই ভাবিছো এই অথনিৰ পৰা ভাবিছো ভাবিছো কৈ আছ কি ভাবিছ সেইটো ক মানে ছাৰ মই ক'ব বিচাৰিছো যে আমাৰ আৰক্ষী বিভাগত অলপ সংস্কাৰৰ প্ৰয়োজন হৈছে আছে নহ'লে দিনক দিনে এনেকৈ আৰক্ষী বিষয়ে প্ৰাণ দি থাকিব লাগিব চাব আপুনি নাই সেইটো হ'বলৈ দিব নোৱাৰি আৰক্ষী অকল বলিদান দিবলৈকে জন্ম হোৱা নাই নাই একদম ৰাইট মই কিন্তু এইটোৱে বিচাৰোঁ বহুত হ'ল আৰু হ'ব দিব নোৱাৰি সেইকাৰণে আৰক্ষী বিভাগত সংস্কাৰ লাগে সংস্কাৰ লাগে কিন্তু কোনে কৰিব মই মই কৰিম ছাৰ তই হয় মই কৰিম আৰক্ষী বিভাগৰ সংস্কাৰ কৃষ্ণক চিন্তি হয় মানে এই এইটো এতিয়া ধুই দিলে ৰাতিলে শুকাবগৈনে এইটো এতিয়া ধুব লাগে মানে কিয় ৰাতিলে শ্ব' আছে নহয় আজিও আপুনি আৰু কিমান শ্ব' কৰে কৰিব লাগিব ৰাইজখনে বিচাৰিছে কাৰণেহে গৈছো আপুনি বাৰু শ্ব'বোৰ সঁচাকৈ কৰি আছেনে নকৰিলে ঘৰলৈ গামোচা জাপিবোৰ মই দোকানৰ পৰা কিনি কিনি আনিছো কথা কোৱা মই ৱৰ্ল্ডৰ একমাত্ৰ পুলিচ নেকি যি তাকৰ পৰা পইচা নলৈ এনেকৈ ৰাইজক আমোদ দি দুটকা উপাৰ্জন কৰে ৱৰ্ল্ডৰ কেইটা পুলিচক আপুনি চিনি পায় চিনি কিয় পাব লাগে নহয় এই কথাবোৰ ছাৰে গম পাইছেনে ছাৰে কিয় জানিব লাগে নহয় ছাৰক নজনালে আপোনাৰ বিপদ হ'ব আপুনি কথাটো কিয় ছাৰক জনোৱা নাই ছাৰে লেতেৰা কাপোৰ পিন্ধি গ'লেহে পিছত মোক গালি দিব লোৱা ধৰি দিয়া আৰু পইচা কিহৰ পইচা এই নিজে ফাংচন কৰি পইচা ল'ব আৰু মই কাপোৰ ধুই মৰিম দৰকাৰ পৰিছে লোৱা লোৱা চব মাইকী মানুহ একেই আৰু আৰু কোন একে তোমাৰ কথাই কৈছো ৰাখি থোৱা অ' এশ টকা দিলে যে ফাংচন পালে আৰু দিম দিয়া এশ টকা দিছে মানে ছাৰে যদি কথাটো গম পায় নহয় এক ভাল বজাব কিন্তু কি হ'ল তই অসম আৰক্ষীৰ সংস্কাৰ কৰি হয় ছাৰ মই সংস্কাৰৰ কেইবাটাও আঁচনি লৈছো মই লিষ্ট এখন বনাই লৈছো ওৱান বাই ওৱান ভাত দি যাম আৰু ছাকচেছ হ'ব পাৰিবি এমাহ লাগিব হয় নেকি হয় মই মানে এনেকুৱা একো কামেই নাই যিটো হাত দিয়াৰ পিছত ছাকচেছ নহয় মই দিয়া কামটো কিমান দিন হ'ল আপোনাৰ এইটো ছমাহমানেই হ'ল নেকি ছমাহৰ ৰিপৰ্ট দে এতিয়াই ছাৰ মই গৈ থাকোঁ নেকি কিয় নাই আৰক্ষী সংস্কাৰৰ কাম ডাঙৰসকলে কৰিব আৰু মই আপুনি দিয়া কামটোত লাগোগৈ কৃষক চিটি আহোঁ দিয়ক তোৰ পিঠি মই কোনদিনা ফালো চাই থাক জয় জয়তে সমূহ বিহু পাগল ৰাইজক প্ৰণিপাত জনাইছোঁ বা সেৱা জনাইছোঁ বিহু কেৱল বিহুৱেই নহয় ই প্ৰকৃতিৰ উৎসৱ বিহু আহিল মানে দাস আঠখন আঠখন কোনো মানুহ নাই কিয় বকি আছে আপুনি প্ৰেক্টিছ কৰি আছিল কিহৰ কিয় ফাংচনত কথা ক'ব নালাগিব ৰাইজক উদ্দেশ্যি এই ওচৰতে বিহু এখন আছে ব'লা আজি চাই আহিবা নেযাওঁ দে মোৰ লাজ লাগে পাই তোমাক নুঠাওঁ নহয় মঞ্চত মইহে উঠিম হলেও আপুনি ষ্টেজত উঠিলে মোৰ বৰ লাজ লাগে নেযাওঁ দে দুইজনী একে দুইজনী কোন দুইজনী একে এ নলবাৰী টিহু টিহু এই বাঁহত বনাই আছ যে ৰাতিলে মোৰ লগত নেযাওঁ নতুন বিজনেছ এটা আৰম্ভ কৰিছে ছাৰ কি বিজনেছ ছাৰ গছফুলি ৰুই আছে কিন্তু নাই আরে কেষ্ট কি বা ফটোত তো কেকে দাওত নাই মই নতুনকৈ পাউৰুটি বিজনেছ এটা আৰম্ভ কৰিছোঁ
পাও রুটি হয় সা অকন খাকছো হয় ভাত খালু এটা রুটি হুবা খাম নেকি পা সেট কইবলা আপনা আসলে আনি সেবা খাই দিব তো পয়সা দিব লাগিব না নতুনটা আম্ভ কইছে কিবাটা দাতা কইব আও রুটি ভাসুয়া ওই একনে কোন হুকা রুটি হে এ পাউটি বলি কইছে না কই ওই ভাত কাহিয়ে কাহিয়ে মই খাও আও ইয়া রুটি আনি কেকে সার খাবি হ্যাঁ বুঝছেন চাপাটো আম্ভ কইছো হে যদি ভাল পাইছে ডাঙ কই দিছো তেতে আপনাকে কইছো আহিবি মু ঘলে থাকি খাই থাকছো হ্যাঁ নরমাল ভালিস টেস্টটা আছে এক্সট্রা গরম পানি দি মাইছো কি হইছে তা এক সেকেন্ড আরোটা খাই দিম র ভাল পাইছে আপনি যে মোক বুঝাইছে আপনি পাহৰিছে পাৱে পুই পাৱে পৰি হৰি কৰু কাতরি এখা কো কি গালে সা কোন খার এখা যে গায় আছে মুখ হ্যাঁ বরগীত গাইছো মই বুঝাত কোন দিগদার হইছে ও সা টান টান এবৰ সদায় হৃদয়ঙ্গম করা বস্তু পাওয়ে পরি হরি সা বা বহুত ধুনিয়া লাগিছে ও অথৰ বুঝা দেখছো পাও মানে হৈছে ভৰি এ দুখন জানো হয়নে নহয় তোৰ দুখন আমাৰ আকৌ এই দুখন মই এই দুখনে চা অ তেতিয়াহ'লে আকৌ কি সুধো এটা পিছলৈ আগবাঢ়ক কি পিছলৈ আগবাঢ়ক মানে পিছৰখিনি কওক অ পাৱে পৰি হৰি হৰি মানে হৈছে কৃষ্ণ কৃষ্ণ বুজি পালো চা কৃষ্ণ মানে পৰি পেলাই ভৰি দুখনে দুখ পালে চা হৃদয়ংগম হৈ গ'ল যা বাট ল ভালকৈ বুজাই দিয়ক হ'ব বুজি ল চা তোৰ নাৰিকলটো লৰিছেনে চাওঁ আমি পুলিচ মানুহৰ লগত এমনে খাজিয়া নকৰো ও আচ্ছা মই খাচী কটা কচাইটোহে পুলিচ নহয়তো কম্পিউটাৰটাও বালাখৰি কৰিব নাপাৰে একো নকমা বাদ দি দিলো তুতলি আৰু সেইজনে ফাঁকি দি দি কি কৰি আছে জানা কি কৰিছে ছাৰ মোহনক লগত লৈ বিহুৰ প্ৰগ্ৰেম মাৰি ফুৰিছে কি এয়া কমিটিবিলাকে ফেচবুকত আপডেট দিছে চোৱা ছাৰ ইয়াত দেখোন মানুহ কেইজন মানে গছপুলি ৰুই আছে কিন্তু কিকিটাওতো নাই আরে কেষ্টো কিবা ফটোততো কিকিটাওত নাই ছাৰে যে কিকিটাক বিহু দেখুৱাই আহো বুলি কৈ গ'ল কেষ্টো কি বাৰু ছোৱালীৰ পৰা হাত দূৰত থাকিব লাগে গম পোৱা আমাক বালা নোফোৱা
আরে কিবা তা হুদি আছো তুই কি হেই কারণে আমাক বালা নাফুয়া ভালোবা কই যাও কত কত সো মারিছে না সো তো আমি নগা মাজুলি এনেকে সবতে মারিছো কিন্তু জাগুন আর বেতিয়নি খনৰ পৰা নিমপুলি ৰুৱাৰ ফটো দিছে বাকি বুৰে দিলে তেওঁলোকৰ নামো কম হয় নেকি অ বৰ ডাঙৰ আৰ্টিষ্ট হৈ গল সাকৰি দেখোন বাদাই দিব পাৰে কিনো কৈছা এবাৰলে ক্ষমা কৰক আছা নকৰো আৰু সো একো ভুল কৰা নাই আপুনি ভাল কাম কৰিছে মানে সোবুৰ কৰাৰ কাৰণে মোৰ খং উঠিছিল কিন্তু এটা সামাজিক দায়িত্ব পালন কৰি প্ৰতিখন কমিটিকে যে একোজোপাকৈ গছপুলি দি আহিছে তাৰ কাৰণে ভাল লাগিছে হয় ছা দায়িত্ব বুলিয়েই কৰিছো আজি মই আপোনাক গালি পাৰিবলৈ অহা নাই চাববাছ দিবলৈ আহিছো প্ৰাউড অফ ইউ থেংক ইউ ছা আজি শ্ব' ক'ত আছে ওচৰতে আছে হেৰি আজি আমাৰ শ্ব'ত বোলে আমাক চিকিউৰিটি দিব আপুনি যাব নেকি কি হ'ল আহক নহ'লে বহকহি এইটো ধুব নালাগে দিয়া প্ৰেছ অকণ মাৰি ল'ম এইটোকে ৰাতিলে বিহুৰ শ্ব'ত যিকোনো কাপোৰ পিন্ধিলে ভাল লাগিব জানো ক'ৰ বিহু শ্ব' কে কে আৰু মোহনৰ সিহঁত দুটা কৰিছে নেকি এইবাৰ চিনি নাপায় এইবিলাক কি এইবোৰ এইবোৰ কাৰোবাৰ ষড়যন্ত্ৰ চুপ থাকক এইবিলাক ফটো ফেচবুকত আকৌ কিয় দি দিব লাগে একদম চুপ থাকক এফালৰপৰা কৈ যাওক ক'ত ক'ত শ্ব' মাৰিছে না শ্ব'টো আমি নগাঁও মাজুলী এনেকৈ চবতে মাৰিছো কিন্তু জাগুন আৰু বেতিয়নিখনৰ পৰা নিমপুলি ৰুৱাৰ ফটো দিছে বাকীবোৰে দিলে তেওঁলোকৰ নামো কম হয় নেকি অঁ বৰ ডাঙৰ আৰ্টিষ্ট হৈ গ'ল চাকৰি দেখোন বাদাই দিব পাৰে কিনো কৈছা এইবাৰলৈ ক্ষমা কৰক আৰু ছাৰ নকৰো আৰু শ্ব' একো ভুল কৰা নাই আপুনি ভাল কাম কৰিছে মানে শ্ব'বোৰ কৰাৰ কাৰণে মোৰ খং উঠিছিল কিন্তু এটা সামাজিক দায়িত্ব পালন কৰি প্ৰতিখন কমিটিকে যে একোজোপাকৈ গছপুলি দি আহিছে তাৰ কাৰণে ভাল লাগিছে হয় ছা দায়িত্ব বুলিয়েই কৰিছো আজি মই আপোনাক গালি পাৰিবলৈ অহা নাই চাববাছ দিবলৈ আহিছো প্ৰাউড অফ ইউ থেংক ইউ ছাৰ আজি শ্ব' ক'ত আছে ওচৰতে আছে হেৰি আজি আমাৰ শ্ব'ত বোলে আমাক চিকিউৰিটি দিব আপুনি যাব নেকি কি হ'ল আহক নহ'লে বহকহি কি এই লুটুকনে কিবা চুটি টুটি লৈছে নেকি বাৰু নাইতো লোৱা কিয় এইকেইদিন দেখোন তাৰ দেখা দেখি নাই অঁ পইচাকেইটা পানীতে পৰিলে নেকি ঠিক আছে যোৱা যোৱা বা শৰ্মাদা অঁ এই পইচাৰ কথা ক'লে যে কিহৰ পইচা নাই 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 একো নাই এ নাই আছে কওকচোন এ একো নাই অ' এ আছে কিবা এটা আছে একো নাই বুলি কোৱা নাই জানো যোৱা যোৱা কিবা এটা আছে অ শৰ্মাদা যদি তরে ডাক শুনি কেউ না আসে তবে একলা চলো রে যদি তরে ডাক শুনি কেউ না আসে তবে একলা চলো রে তবে একলা চলো রে কি স্টপ এ ব্লক নচলিব কি নচলিব এ মাত্র তুমি জি কই আছলা কথা নচলিব আমি কি কৰি আছিলোঁ আইনাৰ সন্মুখত তুমি যিটো কৰি আছিলা সেইটো নচলিব ও আচ্ছা এতিয়া তাৰ মানে আমাৰ চুলিৰ ওপৰতো আমাৰ ৰাইটছ নাই আমাৰ চুলিৰ ওপৰত তোৰ কিয় অধিকাৰ মই চুলি কথা কোৱা নাই মই মুখৰ কথা কৈছো ও আচ্ছা আমাৰ মুখৰ ওপৰত তোৰ অধিকাৰ উলা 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 এ দাঁত কাষতে কথা নকবা আৰে দিমে উলা এ বেয়া পাওঁ অ শৰ্মাদা আপোনাক যে অথনিৰ পৰা কিবা এটা সুধি আছো কিয় মুখেদি মাতি আনা হে অ শৰ্মাদা কওকচোন কওক অ লুটুকন ছাৰক আপুনি পইচা ধাৰে দিছে ন অঁ অ শৰ্মাদা কওকচোন কওক কি হৈছে অ শৰ্মাদা কওকচোন নহ'লে কিন্তু মই ছাৰক লগাই দিম অ শৰ্মাদা কওকচোন কওক বাৰু হ'ব আপুনি কিমান দিন নকওকে থাকিব মোৰ নামো কমল আপোনাৰ মুখ খুলিহে এৰিম মোৰ মুখৰ মাত উলিয়াই মই জয়মতী টাইপৰ মানুহ হয় ক্ষীৰোদ শৰ্মা বিয়া নপতা মানুহ মই তুমি যে মোক গাত হাত দিলা অ দিলি দিলো
এনেকৈ দুদিনৰ পিছত তোমালোকে আমাৰ গাত হাত দিবা মাৰিবা পিটিবা আমি বুবা হৈ চাই থাকিম কি হৈছে কি নচলিব এইবোৰ একদম নচলিব আরে কি না চলিব হতাটো কি না চলিব নহয় অসমীয়াত কোৱা অসমীয়াত কি কম আমি অসমীয়াত হাতী ঘোঁৰা পাক ভালুক জি কবলৈ মন আছে কৃষ্ণক চিন্তি অসমীয়াত কোৱা মাইণ্ড ইট ছাৰ কোন ল'ৰাৰ কথা কৈছে নামটো কি নাম চাম একো নাচাম ছাৰ দেখিবলৈ কেনেকুৱা বাৰু সেইবিলাক মই একো নাজানো মই যিখিনি ইনফৰ্মেশ্যন পাইছোঁ ল'ৰাটো এইখিনি ঠাইত নতুন দুদিনমানৰ পৰা ইয়াত খুব ঘূৰা পকা কৰি আছে ছাৰ দুদিনমানৰ আগতে ল'ৰা এজনে মোৰ দোকানৰ পৰা চকলেট আৰু চিপছ কিনিছিল হয় ছাৰ য়েছ য়েছ সিয়ে হ'ব কওকচোন আৰু কি কি কথা পাতিছিল নাই নাই ছাৰ বিশেষ কথা পতা নাই কিন্তু ল'ৰাজনৰ হাতখন বৰ টান হাতান মানে বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিলে য়েলো ডায়মণ্ড ৰিংছ কে সাথ চিপকু টয়েছ ফ্ৰী টেষ্ট ভি বঢ়িয়া চিপকু টয়েছ ভি